আয়ু পোলাটো লাগি আছে না গা টুকনি আইছে তো কম পাইছে হ্যালো এভরিওয়ান গুড মর্নিং আশা করো সকলো ভালে আছে আমি দুজনী ভাল আৰু আমি আজি যাব লৈছো পৰীৰ মামীয়েকৰ ঘৰলৈ বৰ কলা কলা আহিছে আৰু এইজনী আমাৰ পৰী শুই আছিলে কাপোৰ পিন্ধাই উলিয়াই দিলোঁ তাৰপাছত খাই বৈ শুলে খোৱাৰ পাছত দেখিছে নাই তাইৰ ফুটটো দিছোঁ ফুটটো তিনি ঠাই হৈ আছে মোৰ থ্ৰেডিং চেডিং একো নাই আৰু আমাৰ পৰীৰ ড্ৰেছটো দেখাই দিছোঁ দেই এইজনী আমাৰ পৰী এইফালে চোৱা হ'ল এইফালে চোৱা এইফালে চোৱা আকৌ আমি পুপু যাম এইফালে চোৱা আৰু আমি ওলাই কৰি ৰেডি আৰু আমাৰ লগত যাব কোন মিয়া আইতা মামা মা আৰু মই চাই দিয়া চকুত চকুত ফুট কপালতটো ফুট আছে তাৰ তলতো এটা ফুট আমাৰ পৰি ওলাই মেলি ৰেডি হৈ গৈছে এগৰাকী দেহা ক'ত যোৱা জান মানুহ ক'লৈ যোৱা কোনফালে যোৱা আমাৰ দেহা আজি প্ৰথমবাৰ মামী ঘৰলৈ যায় হয়নে দেউতাও এবাৰ গ'ল বুলি ময়ো প্ৰথম যাওঁ হয়নে টোপনি আহিছে তো কম পাইছে আৰু এইফালে পৰী মামাকৰ লগত গাড়ীত আগতীয়াকৈ বহিলেগে আমি গেট চেট মাৰি পেলাই যাওঁ মানে আৰু ধুনীয়াকৈ দেখিছে নাই শুই উঠি আহিছে যে সেইকাৰণে তাইৰ মুখখন এনেদৰে হৈ আছে নাহাহেও নকৰেও আমাৰ পৰী গৰমত মুখখন একদম কিবা হৈ আছে একদম গেট গেটকৈ বহি আহিছে ফোন চাইছে আৰু জীয়েকৰ লগত কথা পাতিছে আৰু এয়া আমি গৈ আছোঁ আৰু পৰীয়ে চাবচোন কিমান ধুনীয়াকৈ মোৰ হাতখনত ধৰি মেলি গৈছে কোনো আমনি নকৰে গাড়ীত উঠিব পালেই মানে তাই ইমান ধুনীয়াকৈ ঠাণ্ডা মুণ্ডাকৈ থাকে নহয় আৰু ফ্ৰকটোও পিন্ধাই দিলোঁ কেনেকুৱা লাগিছে বাৰু আচলতে এইটো আনিছিলোঁ বিয়ালৈ বুলি কিন্তু বিয়াত বেছি মানুহ দেখিলে আৰু অকণমান আমনিও কৰিলে সেইকাৰণে তাত তেতিয়া পিন্ধাব পৰা নহ'লেই আৰু সেইকাৰণে আজিও পিন্ধাই আনিছোঁ শুই আহিলে মাতত আহোঁতে লাজ কৰিছে তাই খুব লৈলে ঐ ফোন ফোন উল্টা হ'ল বোলা কোনে ল'লে আইতা ল'লে মিয়ে কথা এটা সুধিছে এই যে কিতাপ বিলাক জাপি থোৱা আছে এইবিলাক মায়ে যাব যাব হয় আৰু এটা কনফিউজন দূৰ এই যে ফুলত যে পানীত যে ফুল দিয়া আছে সেই ফুলখিনি মায়ে দিয়া হয় প্ৰথম আহিছে প্ৰথম আহিছে বাপেকো বোলো প্ৰথম আহি
আৰু এয়া আমি কি খাইছোঁ কওকচোন। আমি খাইছোঁ এইবোৰ ঘোল। আচলতে মই ঘোল খাবলৈ অকণমান বেয়া নাপাওঁ, আচলতে এই গাখীৰ দিয়া যে, সেইকাৰণে মই নাখাওঁ। প্ৰসাদ খালোঁ আৰু তাৰে অকণমান পৰি চেলেকাই দিছোঁ, নহ'লে নাপায় বুলি কয় যে। সেইকাৰণে আৰু ইহঁতৰ ঘৰলৈ মই এইবাৰে সিহঁতি দুবাৰেই হ'ব, মানে দ্বিতীয়বাৰ হ'ব। আগতে পৰীৰ দেউতাকৰ লগত আগৰ ভিডিঅ'ত আছেই, যেতিয়া মানে চাবলৈ যোৱা বুলি নহয়, তাইকটো লগ পায়ে থকা হয়। সিহঁতৰ ঘৰলৈ প্ৰথম নিয়ম কৰিবলৈ গৈছিলোঁ, মানে আমাৰ ঘৰৰ ফালৰ পৰা তেতিয়া গৈছিলোঁ, আৰু এইবাৰ পৰীক লৈ গৈছোঁ। আচলতে তাই মাতিয়ে থাকে যে বা আহিব আহিব বুলি, কিন্তু যোৱাহে হোৱা নাছিলে। তাৰপাছত এইফালে চাওক কি কৰি আছে, এইফালে সিহঁত দুজনীৰ মুখ দেখিছে কেনেকুৱা কৰি থৈছে। এয়া ক'লোঁ যে ভাইটিক অকণমান ভিডিঅ' কৰি আনিবলৈ, আৰু এইফালে ভাত পাতি থৈছে, ভাত খাম। ভাত খোৱাৰ আগতে অকণমান গৈ আহোঁগৈ। পিছফালে ইহঁতৰ বহুত ধুনীয়া এখন হেৰি আছে, নৈ আছে। চাওঁ বিখ্যাত ফটোগ্ৰাফাৰজনৰ মুখখন চাওঁ, আমাৰ বিখ্যাত ফটোগ্ৰাফাৰজনৰ মুখখন চাওঁ। মই এইখন মেখেলা চাদৰ পিন্ধি পেলাই নোৱাৰিম নহয় শুনজনী, ৰ'বা লাহেকৈ। বিছনা চাদৰ উঠামগৈ ৰ, ককা নি দাদা। এয়া আমি হাবিৰ বননিৰ মাজে মাজে পৰি শুলে, কাৰণে পৰীক থৈ আহিছোঁ, কাৰণ নৈ কিনাৰলে পৰীক আনিবলৈ বেয়া লাগে যে। আৰু আমি কি নিচাক চাবলৈ আহোঁতে, চাবলৈ আহোঁতে মানে কি, মই ফৰ্মেলি যেতিয়া আহিছিলোঁ, যেতিয়া উদয়দা উদয়দাক আমি সেইখিনি লগ পাইছিলোঁ, তাৰপিছত মই বিচাৰি ফুৰিছোঁ ন, ক'ত গ'ল ক'ত গ'ল বহুত দেৰি। তাৰপৰা গৈ পেলাই মই তহঁতৰ পিছফালৰ পৰা মই চাইছোঁ, কোন হয় সেইফালে কথা পাতি আছে কাৰোবাৰ লগত, উৰি আহিছোঁ মই কাৰ লগত কথা পাতিছা বুলি। তাৰপৰা দেখিছোঁ মানে শিৱসাগৰ মাৰ লগত, শিৱসাগৰ মাৰ লগত কথা পাতিলে। নতুন স্কুটি পাইছে মামাৰ, কেতিয়াবা মানে বেলেগক শান্তি লাগে নহয়। ঔ জালখন, আৰু সৌখন দেখিছেনে জালখন, সেইখন আচলতে মই মাৰি মানে এনেকৈ দেখিছোঁহে, কিন্তু আঁতৰৰ পৰা দেখিছোঁ যে কেনেকৈ জালখন টানে, কিন্তু ওচৰৰ পৰা একো দেখা নাই। সেইকাৰণে ওচৰলৈ গৈছিলোঁ, কিন্তু মানুহেই নাই। আৰু অকণমান ৰিলচ বনালোঁ, তাৰপাছত লাহেকৈ ভাত পানী খাই আহিব হ'লেই অকণমান ৰেষ্ট লৈ পেলাই। এইফালে আমাৰ যাবৰ হৈ গ'ল, মই যাম, আমি বাই বাই, যাম যাম আমি ক'লে আৰু সিহঁতৰ ঘৰৰ পৰা আহি ভিডিঅ' কৰিবলৈ নহ'লেই, আচলতে মনটো একদম ভাল লাগি থকা নাছিলে। ভাইটিয়ে ক'লে যে ওলাই যাওঁ ব'ল, সিহঁতৰ ঘৰলৈ তাইও মাতি আছিলে, সেইবাবে যোৱা হ'ল। আৰু তাৰ পাছদিনাখন অকণমান ভাইটি আৰু তাইৰ ধেমালিবোৰ ধৰি ৰাখিছিলোঁ, ভাবিলোঁ আপোনালোকলৈ আগবঢ়াওঁ। তাৰপিছৰ নখন নাজানো মই, ঐ